नमस्कार मैं अरूप दास पुनर्बार सकलोके मोर एडिस ब्लॉग यूट्यूब चैनल सकलोके स्वागत जानाइछो बंधुसकल मोर यूट्यूब चैनल नतुन संयोजन प्रतिभार सन्धान विचारी आज अनुष्ठान मैं सन्धान विचारी आहिछो हाटीगावलै आरु एहे हाटीगावते आछे हेइ विशेष प्रतिभा मैं बर्तमान तेखेतर घर बाहर आसो आरु तेखेते धुनिया गान गाय তেখেতৰ লগত আজি আমি ভালকৈ কথা পাতিম তেখেতৰ মনৰ কথা জানিবলৈ চেষ্টা কৰিম আৰু কেনেকৈ তেখেতে গীতৰ চৰ্চা কৰি আছে তাৰে ভিতৰত আমি কথা পাতিম তো বলক আজিৰ আমি ভিডিঅটো আৰম্ভ কৰোঁ বন্ধুসকল আজিৰ আমাৰ এই বিশেষ অনুষ্ঠান প্ৰতিভাৰ সন্ধান বিচাৰি আৰু আজি আছো মই হাতীগাঁৱত গুৱাহাটী মহানগৰীৰ হাতীগাঁৱৰ লক্ষ্মীনাথ বেজবৰুৱা পথৰতে ঘৰ শেফ চেলিমক শেফ চেলিম তোমাক আমাৰ এই আজিৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ বাকী তোমাৰ খবৰ কোৱা বর্তমান ভালে বর্তমান আমার দর্শকসকলক আপোনাৰ সম্পূর্ণ নাম আর বর্তমান কি করে আছে এবাৰ কৈ দিলে আমার নিশ্চয় দর্শকসকলে ভাল পাব হয় নমস্কার মোৰ নাম শেফ সেলিম আর মই এতিয়া ব্ৰুবেল স্কুলৰ ক্লাস 7ত পঢ়ি আছো আর মই মন্দাকান্তা সংগীত কানন ক্লাসিক্যাল শিকি আছো মোৰ গুৰু কান্তা দেৱীয়ে ক্লাসিক্যাল শিকায় আর মই এবার বিষয় পার্ট ওয়ান লগতে তবলার সচিল বেজবৰুৱা স্যারে শিকাই আছে আর মই এবার বিষয় পার্ট টু হয় ধন্যবাদ সেলিম ইমান ধুনিয়া কই আমার দর্শকসকলক চিনাকি দেওয়ার বাবে আর সেলিমে আজি এটা আমার ধুনিয়া গানেরে আজি এই অনুষ্ঠানটি আরম্ভ করব তো সেলিম তুমি কি শুনাবা আমার দর্শকসকলক মই পুলক বেনাৰ্জী স্যারের এটি খুব জনপ্রিয় পার হয়ে গেল ধুমুহা যা গীতটি ঠিক আছে নিশ্চয় পার হয়ে গেল ধুমুহা যা ভাবে তুই মোর পূজা পার হয়ে গেল ধন্যবাদ চেলিম ইমান ধুনীয়াকৈ ইমান মিঠা সুৰীয়া তোমাৰ সুৰ এনেকৈ যেন আগুৱাই যাওক আমি তাৰে কামনা কৰিছোঁ বন্ধুসকল আপোনালোকে দেখিলে যে চেলিমে ইমান ধুনীয়াকৈ আপোনালোকক গান শুনাই আছে আৰু এইবাৰ আমি চেলিমৰ কণ্ঠত শুনিম ভূপেন হাজৰিকা দেৱৰ আমাৰ শ্ৰদ্ধাৰ ভূপেন হাজৰিকা দেৱৰ এটা ধুনীয়া গান চেলিম তুমি কি গাই শুনাবা এইবাৰ মই পাহাৰ ভৈয়ামৰ সংগম খুলিতে গীতটি গাওঁ হয় নিশ্চয়
বন্ধুৱে জন্মত আছিলে এদিন পাহাৰ ভৈয়ামত সংগম থৰিতে বন্ধু এজন মোৰ আছিলে এদিন ৰদালিৰে ভৰা সেই সোণালী সুদি একেলগে খেলা পোৱা গধূলি বেলা সেই শান্ত পাহাৰ সেই ধনী নিজৰা একেলগে বজালো যে বি খুন সৰি পৰা সোণালী সুদি ৰদালিৰে ভৰা সেই সোণালী সুদি গুন্দ বারুদর কত নিহত জনর কেসা তেজেরে দেখু পৃথিবী কেনি বাহাই উড়ি গোল সোণালী সুদি সমভাগী হৈ পুনৰানো আহা সোণালী সুদি ৰদালিৰে ভৰা সেই সোণালী সুদি পাহাৰ ভৈয়াম ধৰিতে বন্ধু এজন আছিলে এদিন পাহাৰ ভৈয়াম সংগম ধৰিতে বন্ধু এজন আছিলে এদিন ৰদালিৰে ভৰা সেই সোণালী সুদি ৰদালিৰে ভৰা সেই সোণালী সুদি ধন্যবাদ চেলিম, ইমান ধুনীয়াকৈ সুন্দৰ ভূপেন হাজৰিকাদেৱৰ এটা গান গাই আমাক শুনালে। চেলিম, তুমি তোমাৰ এই গানৰ যি সুৰীয়া যাত্ৰা, এই সুৰীয়া যাত্ৰা তুমি কেতিয়াৰ পৰা আৰম্ভ কৰিছিলা? মই ক্লাছ থ্ৰীৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ তেতিয়াৰপৰাই। আৰু এই যে গান গোৱাৰ তোমাৰ ইনস্পায়াৰ তুমি কাৰ পৰা হৈছিলা? বিশেষকৈ তুমি গান মানে কোনে তোমাক গাবলৈ শিকাইছিল প্ৰথম? প্ৰথম দেউতাই শিকাইছিলে। আৰু ইনস্পায়াৰ হ'বলৈ গ'লেতো মই যিমান সিংগাৰ আছে ধৰি লওক এভাৰগ্ৰীণ হওক, যেনেকৈ ভাৰতনাম হাজৰিকাদেৱ, তেনেকুৱাৰ পৰাও শিকিছিলোঁ, শুনিছিলোঁ আৰু গাই গান গায়ো ভাল পাওঁ। চ' জাষ্ট লাইক দেট। হয় বন্ধুসকল আৰু আমাৰ প্ৰিয় দৰ্শকসকল, আৰু আপোনালোকে দেখিছে চেলিমে ধুনীয়াকৈ হাৰমনিয়াম বজাবও জানে আৰু লগতে তবলা বজাবও জানে। আমাৰ দৰ্শকসকলক এবাৰ বজায়ো শুনাব অলপ পিছত। আপোনালোকে এই অনুষ্ঠানটি চাই থাকক আৰু লগতে ধুনীয়া গীটাৰ আছে। চেলিম, তুমি গীটাৰো শিকিছা নেকি? গীটাৰ জাষ্ট শিকিবলৈ ষ্টাৰ্ট কৰিছোঁহে ইমান। তথাপিও আমাৰ দৰ্শকসকলক অলপ মানে বজাই শুনাবানে? নিশ্চয়।
এইবার আমার সেলিমে আমাক প্রিয় দর্শকসকলক অলপ তার গিটারখন বজাই চাব, গতিকে চাই থাকক আপনাদের। ইমান ধুনিয়াকৈ ফুৰিয়া যাত্ৰা চেলিমে ইমান ধুনীয়াকৈ আগুৱাই লৈ গৈছে আৰু তেখেতে প্ৰতিভাৰ উমান ইমান ধুনীয়াকৈ দিছে আৰু ইয়াত দেখিলেই গম পায়। ইমান ধুনীয়াকৈ প্ৰাইজবোৰ সজাই থৈ দিছে, মই প্ৰাইজবোৰ ভালকৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ইমান ধুনীয়াকৈ তেখেতে ঘৰতে ইমান ধুনীয়াকৈ সজাই থৈ দিছে যিখিনি প্ৰাইজ আছিলে, আৰু এইপিনেও আছে এইটো ডাঙৰ প্ৰাইজ, এইটো জিকিছিলে ফাৰ্ষ্ট প্ৰাইজ ভূপেন্দ্ৰ সংগীত কম্পিটিশ্যনত, এইটো ফাৰ্ষ্ট প্ৰাইজ উইনাৰ হৈছিলে। চেলিম, তুমি এতিয়ালৈকে ক'ত ক'ত পাৰ্টিচিপেট কৰিছিলা? এনে আমাৰ অসম ভিত্তিক যিখিনি আমি প্ৰতিযোগিতাত ইয়াত ভাগ লোৱা প্ৰাইজ মানে দেখিলোঁ, সঁচাকৈ আমি অভিভূত, বহুত প্ৰাইজ ইতিমধ্যে বুটলিবলৈ সক্ষম হৈছে। তুমি যিমানখিনি অনুষ্ঠান কৰিছা, তুমি আটাইতকৈ ভাল লগা মুহূৰ্ত তোমাৰ কোনটো আছিলে? আটাইতকৈ ভাল লগা মুহূৰ্ত বুলিলে মোৰ নিজৰ স্কুলতে পতা আৰু প্ৰত্যেক বছৰে হয় ভূপেন্দ্ৰ সংগীত নাইবা মানে তেওঁৰ গীতৰ প্ৰতিযোগিতা হয়। তাত লাষ্ট ইয়েৰ মই ফাৰ্ষ্ট প্ৰাইজ পাইছিলোঁ। হয় প্ৰিয় দৰ্শক, আৰু আপোনালোকে দেখিছে কণমানি চেলিমে ইমান ধুনীয়াকৈ আমাৰ অসমৰ সংগীত জগতখনক, আৰু আজিকালিৰ ল'ৰাবিলাক ক'ব গ'লে নতুন গানবিলাকতহে বেছি আগ্ৰহী, কিন্তু চেলিমে আজি আমাৰ যিখিনি 90 দশকৰ বা 80 দশকৰ যিখিনি গান আছিলে সেই গানখিনি ইমান ধুনীয়াকৈ গাই পেলাই যিখিনি মানে অনুভৱ তুলি ৰাখিছে বা যি আগুৱাই লৈ গৈ আছে আগৰ গানখিনিৰ ভৱিষ্যত, গতিকে এইটো সঁচাকৈ শলাগ ল'বলগীয়া। বহুতে পুৰণি পুৰণি গানবিলাক পাহৰি গৈছে, ক'ব গ'লে আমিয়ে পাহৰি গৈছিলোঁ, ময়ে পাহৰি গৈছিলোঁ যিখিনি এতিয়ালৈকে গান গালে। সঁচাকৈ সঁচাকৈ ক'বলগীয়া, অভিভূত আমি। আৰু চেলিমে আমাৰ দৰ্শকসকলক আকৌ গান শুনাব, আকৌ মাজে মাজে আমি চেলিমৰ লগত আকৌ কথা পাতিম। তেওঁলোকৰ ঘৰৰ মাক দেউতাক আছে, মাক দেউতাকৰ লগতো আমি কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰিয় দৰ্শক, এইবাৰ আপোনালোকক গাই শুনাব চেলিমে, আমাৰ কণমানি চেলিমে এইবাৰ গাই শুনাব আপোনালোকক দীপেন বৰুৱাৰ হালে জালেও গানটি। তো আহকচোন আমি তাই আমি চেলিমৰ গানটো উপভোগ কৰোঁ। করে গা হালে জালে ও লাহি দিরিনা উরনিয়া করে গা জিরাই ও তাতে জিরাই গাতে লগাই তুরে বা ও হালে জালে ও
ধন্যবাদ সেলিম, ইমান ধুনীয়াকৈ তুমি গানটো গালা। সঁচাকৈ সঁচাকৈ তোমাৰ যি সুৰ, সঁচাকৈ তোমাৰ কণ্ঠত আমি মোহিত হৈছোঁ। আমাৰ দৰ্শকসকলেও নিশ্চয় মোহিত হৈছে। যিখিনি তোমাৰ তুমি এতিয়ালৈকে যিখিনি গান গালা সঁচাকৈ ক'বলগীয়া হৈছে। আৰু সেলিমৰ দেউতাক আছে, দাদা মই আপোনাৰ লগত অলপ কথা পাতিব বিচাৰিম। দাদা, সেলিমে ইমান ধুনীয়াকৈ গান গাইছে, তেখেতৰ এই কণ্ঠৰ যাদু কেতিয়াৰ পৰা আপুনি মানে তেখেতৰ কণ্ঠত তেখেতে যে গান গাব পাৰিব এইটো অনুভৱ কেতিয়া হৈছিলে? সি যেতিয়া সৰু মানে কিছু ঠিক অকণমান মাত্ৰ হেৰি হৈছিলে আৰু, তেতিয়া তাক শুৱাটো মানে কিবা বজাই থ'লে সি শুৱে, নহ'লে টোপনি নামাৰে কিবা হয়। তেতিয়া এই ডেকবিলাক আছিল, ডেক তেনেকৈ বজাই থওঁ, তেতিয়া বজাই থ'লে সি টোপনি যায় আৰু। সেই তেতিয়াৰ পৰাই তেনেকৈ থাকোঁতে থাকোঁতে যেতিয়া ডাঙৰ হ'ল, আমি গুৱাহাটীলৈ আহিলোঁ। একচুৱেলি আমাৰ ঘৰ তেতিয়া বাৰু, আমি যেতিয়া গুৱাহাটীলৈ আহিলোঁ, গুৱাহাটী অহাৰ পাছত মই এনেই কিবা কিবি গাই থাকোঁ, সি মোৰ লগতে গাই থাকে। গাই থাকি তাক গাই থকা দেখি মোৰ যেতিয়া গানত ইণ্টাৰেষ্ট আছে, গতিকে ইয়াক গানৰ স্কুলত বা ক'ৰবাত যদি শিক্ষা এটা দিওঁ ভাল হ'ব, সেইবুলি আমি সেই মন্দাকান্ত সংগীত বিদ্যালয়ত গ'লোঁ। তাত গৈ এডমিশ্যন দিলোঁ। তাৰপিছত আৰু সেই তাৰ পৰাই তাৰ গানৰ যাত্ৰাটো আৰম্ভ হ'ব। এতিয়াতো যদি ইতিমধ্যে আমি দেখিছোঁ যে ইতিমধ্যে দৰ্শকসকলকো মই দেখাইছোঁ, ইমান বহুতকেইখন মঞ্চত বহুতো প্ৰাইজ বুটলিবলৈ সক্ষম হৈছে। আপোনাৰ যিটো আশা আছিলে এতিয়ালৈকে প্ৰায় ধৰক 30% সফল হৈছে, আপুনি এতিয়ালৈকে কেনে অনুভৱ কৰে? নিশ্চয় বহুত বহুত আনন্দ অনুভৱ কৰোঁ। বহুত ভাল লাগে যেতিয়া তাক মঞ্চত মাতি নি কিবা প্ৰাইজ এটা দিয়ে বা তাৰ নামটো যেতিয়া মাতে, মানে বুজাব নোৱাৰা এটা কথা, মানে খুব ভাল লাগে। আৰু আমাৰ গুৱাহাটী বিভিন্ন মঞ্চত ইতিমধ্যে সেই পৰিৱেশন কৰিছে বা কম্পিটিশ্যনত যোগদান কৰিছে আৰু সেয়া ট্ৰফিখিনি আপোনালোকে দেখাই পাইছে আৰু। এতিয়ালৈকে আপোনালোকে বা টিভি চেনেলত তেনেকুৱা অনুষ্ঠান কৰিছে নেকি? টিভি চেনেলত আমাৰ 3 বাৰমান হৈছে, প্ৰতিদিন টাইমছতো এবাৰ হৈছে, নিউজ লাইভত হৈছে, তেনেকৈ যোৱা হৈছে 2-3। তেতিয়া আপোনালোকক যেতিয়া মাতিছিলে নিউজ চেনেলত, তেতিয়া আপোনালোকে কেনেকুৱা লাগিছিলে? বুজাব নোৱাৰা এটা শব্দ সেইটো, হয় খুব ভাল লাগিছিলে। আৰু সেই তেনেধৰণে গৈছিলোঁ, বা FM-তো মাতিছিল, FM-তো গৈছিলোঁ আমি। হয়, এইবাৰ আমি সেলিমৰ লগত আকৌ আমি কথা পাতিম, কথাৰ মাজেৰে আকৌ গানো শুনিম। সেলিম, তুমি এইবাৰ কোন ক্লাছত পঢ়ি আছা? ক্লাছ 7। আৰু এই লকডাউনৰ সময়ছোৱাত তুমি কি কৰি আছা বৰ্তমান, যিহেতু লকডাউন চলি আছে? আমাৰ অনলাইন ক্লাছেছ আছিলে, হেৰি কিছুমান এপ্লিকেশ্যন যেনেকৈ আমি জুম বা তাত কৰিছিলোঁ, কিন্তু কেইদিনমান হৈছে মানে বন্ধ কৰিছে, চ' এক্সামছ হ'ব বুলি কৈছে, চ' ঘৰতে পঢ়ি আছোঁ, নহ'লে বা গান তেনেকৈ। হয়, প্ৰিয় দৰ্শক, এয়াই হৈছে বৰ্তমান যিহেতু লকডাউন চলি আছে, তাৰ মাজতে পঢ়াৰ লগতে সংগীতৰ যাত্ৰাও অব্যাহত ৰাখিছে, গতিকে এইটো সঁচাকৈ সঁচাকৈ ভাল খবৰ। আৰু এতিয়া অৱশ্যে ঘৰত সময়ো পাইছে, যিখিনি সংগীতক লৈ ব্যস্ততা যেতিয়া স্কুল বা কলেজ খোলা থাকে তেতিয়া হয়তো অলপ কষ্টও হয় সংগীতৰ যাত্ৰাটো আগবঢ়াই নিয়াৰ কাৰণে, এতিয়া যিহেতু যথেষ্ট সময় পাইছে। সেলিম, এইবাৰ কি গাই শুনাবা তুমি? এইবাৰ পাৰ্বতী প্ৰসাদ বৰুৱাৰ, ভূপেন হাজৰিকাদেৱে গোৱা মাজনিশা মোৰ এন্ধাৰ ঘৰৰ গীত। ঠিক আছে, তেতিয়াহ'লে তুমি গানটো আমাৰ দৰ্শকসকলক গাই শুনো। কোনে ঘনে ঘনে অহা যোৱা কৰে, ঘুমতি ভাঙিছে বাৰে বাৰে, ঘুমতি ভাঙিছে বাৰে বাৰে, মাজ নিশা এন্ধাৰ ঘৰত ঘনে ঘনে অহা যোৱা কৰে, ঘুমতি ভাঙিছে বাৰে বাৰে, ঘুমতি ভাঙিছে।
দৰ্শকসকলক কি গাই শুনাবা? মানে এইবাৰ চেলিমে আমাক যিখিনি আমাৰ আধুনিক গানৰ পৰা অলপ আগলৈকে লৈ গৈ আমাৰ অসমৰে অন্যতম এটা জনজাতি চাহ জনগোষ্ঠীৰ গান ঝুমুৰ, এই ঝুমুৰ গানেৰে গান এটা আপোনালোকক গাই শুনাব। তো আপোনালোকে শুনকচোন ঝুমুৰ গানটো। চকুরে কথা পাতি যায়, বধুয়ার মরমতে লক্ষ্মী পমি যায়, বধুয়ার মরমতে লক্ষ্মী পমি যায়, সাহসরারত লুকায় দুয়ু দুয়ু কেসাই, সকুরে কথা পাতি যায়, বধুয়ার মরমতে লক্ষ্মী পমি যায়, বধুয়ার মরমতে লক্ষ্মী পমি আমাৰ প্ৰিয় দৰ্শকসকলক ঝুমুৰ গান এটা গাই শুনালা। আৰু তুমি বিশেষকৈ মানে কি গান গাই বেছি ভাল পোৱা? ক'বলৈ গ'লে গানটো চবেই ভাল লাগে, হ'লেও এতিয়া মই বেছিকেলি মেইনলি এছামিজ চঙে গাওঁ, এছামিজ গানে গাওঁ, কাৰণ কম্পিটিশ্যনবিলাকো কৰোঁ, তেনেকৈ এছামিজত বেছিকৈ প্ৰাধান্য দিয়া হয়, মই মানে বেছিকৈ সেইটো গাওঁ। হয়, আৰু চেলিম তোমাৰ মুম্বাইলৈকে যাবলৈ মন আছে নে নাই? মানে ধৰা মুম্বাইত যিখিনি অনুষ্ঠান হয়, ডাঙৰ ডাঙৰ কম্পিটিশ্যন হয়, সা ৰে গা মা পা হয় বা তেনেকুৱা যিখিনি গানৰ কম্পিটিশ্যন হয়, তাত যাব মন আছে নে নাই? আছে, আৰু সেইমতে মাজে মাজে মই এনেকুৱা নহয় যে একো হিন্দী গান নাগাওঁ, গাওঁ, আৰু মানে আছে, মন আছে যদি যাবলৈ হয়, যদি চান্স পাওঁ। হয়, তুমি আমাৰ দৰ্শকসকলক এটা যি দুফাগি হ'লেও তুমি হিন্দী গান গাই শুনাবা নেকি? হয়, নিশ্চয়। গতিকে এইবাৰ আমি আমাৰ চেলিমৰ কণ্ঠত এটা ধুনীয়া হিন্দী গান
শুনি যাম তো আপোনালোকে कही दिल वाली बातें भी ना ना वो सजरी जवानी कही जग घूमया थारे जैसा ना कोई जग घूमया थारे जैसा ना कोई ना तो हंसना रुमन कही ना तो खुशबू सुहानी कही ना वो रंग लिया दाए देखी ना वो प्यारी सी मदन कही जैसी तू है वैसी रहना जग घूमया थारे जैसा ना कोई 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 প্রিয় দর্শক আপনাদেরকে শুনিলে এটি সুন্দর গান জগঘুমিয়া বহুত ফেমাস হয়েছিল গানটো আর এবার আমার সেলিমে গায়ে শুনাব যে 80 দশকের একটা বহুত ধুনিয়া গান যেটো গান আমি সরুর পরাই শুনে আসছিল সেইটা আজি আমি সেলিমর কণ্ঠ শুনিম আর কি গান শুনব আপনাদের পকা ধানর মাঝে মাঝে সরু সরু আলি ও সরু সরু আলি আলিত পুরি গীত জুড়ে যাক বাণী মাহি সরু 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 আলি ও সরু সরু আলি পকা ধানর মাঝে মাঝে সরু সরু আলি ও সরু সরু আলি ধান গোলে শুনি দাওনিয়ে হাতত কাশি খরাই ললে তুলি হিম চেসা বতাহি ধান গোলে শুনি দাওনিয়ে হাতত কাশি খরাই ললে তুলি ও যাও কিনে যাও খুঁজে রে পাও কিনে পাও ভাবে রে যাও কিনে যাও খুঁজে রে পাও কিনে পাও পাও কিনে পাও পাও কিনে পাও ভাবে রে আপোনালোকে শুনিলে ইমান ধুনীয়াকৈ গালে পকা ধানৰ মাজে মাজে গানটি সঁচাকৈ আগৰ দিনত আমি ৰেডিঅ'ত শুনিছিলোঁ আজিকালি মোবাইলত এইবিলাক গান শুনিবলৈ নাইয়ে আজিকালি গানবিলাক মানে দৰ্শক মানে সকলোৱে আজিকালি সব ডিস্কো গান বা ৰিমিক্স গানবোৰহে শুনে আজি আমি সঁচাকৈ আমি পৃথক এখন দুনিয়ালৈ আহিছোঁ আজি আমাক চেলিমে যিখিনি ধুনীয়া ধুনীয়া গান শুনাই আছে আমি সঁচাকৈ অভিভূত হৈছোঁ আৰু এইবাৰ চেলিমে আমাৰ দেশৰ সৈনিকসকলক কৰি এটি দেশপ্ৰেমমূলক গান গাব তো চেলিম তুমি এইবাৰ কি গাই শুনাবা মই অ' ভাইহত এবাৰ ও ভাই এবার ভাবি সাবি দে দেখন পুখরে রাখিবি দে ভাই এবার ভাবি সাবি দে তেজেরে ধুমাব নিদিবি রে হিরো এবার ভাবি সাবি
নহরে নাবাসে আমার অসমীয়া ও ভাই হোক এবার ভূমি সাবিতে দেখুন তুফলে রাখিবি দে ভাই হোক এবার ভাবি সাবিতে রে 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 ধ্রুবা আপোনালোকে শুনিলে দেশপ্ৰেমমূলক গান, এটি বহুত পুৰণি জনপ্ৰিয় গান আপোনালোকে ইতিমধ্যে শুনিলে। আৰু এই আমি অনুষ্ঠানটো বেছি দীঘলীয়া নকৰোঁ কাৰণ চেলিমৰো ভাগৰ লাগিছে। আৰু তিনি চাৰিটা গানৰ পিছতে আমি অনুষ্ঠানটি সামৰিম। আৰু চেলিমৰ এটা ইউটিউব চেনেল আছে, ইউটিউব চেনেলটোৰ নাম কৈ দিয়া তুমি। তাত মোৰ নামটো চেফ চেলিম বুলি আছে, SAIF SALIM স্পেচিয়েলি। তাত হয় চেফ চেলিমৰ ইউটিউব চেনেলত গৈ আপোনালোকে গানবোৰ শুনিব পাৰিব। মোৰ ডেছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব। আৰু লগতে চেলিমক যদি আপোনালোকে কণ্টেক্ট কৰিব বিচাৰে, মোৰ ডেছক্ৰিপশ্যনত ফোন নাম্বাৰটো আৰু এড্ৰেছটো থাকিব, আপোনালোকে যোগাযোগ কৰিব পাৰিব। বিভিন্ন অনুষ্ঠানৰ বাবে তেখেতসকলৰ লগত কথা পাতিব পাৰিব বিভিন্ন অনুষ্ঠান। চেলিমে আমাৰ অসমৰ যিকেইজন জনপ্ৰিয় গায়ক আছে সকলোৰে গানবোৰ এটা এটাকৈ গাই আছে। সঁচাকৈ মানে আমি আচৰিত, প্ৰতিজন গায়কৰে ইমান ধুনীয়াকৈ এনেকৈ বহীত প্ৰত্যেকজন গায়কৰে, যিখিনি আমাৰ ডাঙৰ ডাঙৰ গায়ক আছে অসমৰ, সকলোৰে গায়কৰে গানবিলাক এনেকৈ লিখি ৰাখিছে। কিন্তু ইমানখিনি গান শুনিলে এতিয়ালৈকে আপোনালোকে জুবিন গাৰ্গৰ কিন্তু গান শুনা নাই। কিন্তু আজিকালিৰ যি নতুন চাম উঠি আহিছে তেওঁলোক কিন্তু জুবিন গাৰ্গৰ আদৰ্শক লৈহে বেছি মানে উঠি অহা দেখা যায়। কিন্তু আজি চেলিমে যি পুৰণি গান লৈ আমাৰ মাজলৈকে আহিছে সঁচাকৈ আমি অভিভূত। আৰু এইবাৰ আমাক চেলিমে গাই শুনাব মহেন্দ্ৰ হাজৰিকাদেৱৰ এটি ধুনীয়া গান। তো বলকচোন, আজি আমি মহেন্দ্ৰ হাজৰিকাদেৱৰ গানটি উপভোগ কৰোঁ চেলিমৰ কণ্ঠত। Thank you.
প্ৰিয় দৰ্শক, আপোনালোকে শুনিলে মহেন্দ্ৰ হাজৰিকা দেৱৰ এটি ধুনীয়া গান, আমাৰ সন্মানী। তো প্ৰিয় দৰ্শক, আপোনালোকে শুনিলে মহেন্দ্ৰ হাজৰিকা দেৱৰ এটি ধুনীয়া গান সেলিমৰ কণ্ঠত। আৰু আমি শেষত আমি আমাৰ অসমৰ জনপ্ৰিয় গায়ক জুবিন গাৰ্গৰ এটি বহু পুৰণি গান আমি সেলিমৰ কণ্ঠেৰে শুনিম। তো সেলিমে এইবাৰ আমাক গান গাই শুনাব জুবিন গাৰ্গৰ এটি ধুনীয়া গান, আৰু গানটি হৈছে প্ৰীতিৰ সুবাসে। বহুতে জানে গানটি, আহকচোন আমি উপভোগ কৰোঁ সেলিমৰ কণ্ঠ। উরে আমি পাহরা গীত উরে আমি যোধা দেহি জুবানু সেলিম শ্বেইখৰ কণ্ঠত ধুনীয়া বহুতো গান শুনিলে, আৰু আশা কৰোঁ আপোনালোকে আদৰি ল'ব। আৰু আপোনালোকে অনুষ্ঠানটো চাই কেনে পালে কমেণ্ট কৰি জনাব। তো শ্বেইখ, তোমাক বহুত বহুত ধন্যবাদ জনাইছোঁ আমি আমাৰ ইউটিউব চেনেল তথা ফেচবুক পেজৰ পৰা। তুমি বহু দূৰ আগুৱাই যাবা সংগীত জগতত, আৰু তুমি যিখিনি কষ্ট কৰি আছা, আজি তুমি তবলা বজাবলৈ শিকিছা, তুমি হাৰমনিয়াম বজাবলৈ শিকিছা, লগতে তুমি গিটাৰিষ্টো লাহে লাহে শিকি আছা। তো ভাল কথা এইটো সঁচাকৈ আমাৰ সংগীত জগত ক্ষেত্ৰৰ কাৰণে, কাৰণ আজিৰ যিটো নৱপ্ৰজন্ম তেওঁলোকে যেনেকৈ সংগীত জগতত এনেকৈ আগবাঢ়ি আহিছে, তাৰ বাবে সঁচাকৈ আমাৰ ভৱিষ্যতে আমাৰ অসমে এনেকুৱা ধুনীয়া ধুনীয়া একোজন গায়ক হ'ব ভৱিষ্যতে আমি আশীৰ্বাদ কৰিছোঁ। আৰু আপোনালোকৰ ওচৰতো যদি এনেকুৱা প্ৰতিভা লুকাই আছে, তেতিয়াহ'লে আমাৰ লগত আপোনালোকে যোগাযোগ কৰিব পাৰিব, আমি আপোনালোকৰ ওচৰলৈকে গৈ কিনে এনেকুৱা এখন মঞ্চ দিম, আৰু আমি আপোনালোকৰ ওচৰত গৈ লাইভ অনুষ্ঠানৰ ব্যৱস্থা কৰি দিম। গতিকে ডিছক্ৰিপশ্যনত সকলো ডিটেইলছ থাকিব, আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব। আৰু সেই পুনৰবাৰ তোমাক আমি বহুত বহুত ধন্যবাদ জনাইছোঁ, লগতে আজি তুমি যিখিনি সময় দিলা আমাৰ লগত, সঁচাকৈ বহুত বহুত ধন্যবাদ। আৰু আজি আমি এই অনুষ্ঠানটিৰ পৰা বিদায় লৈছোঁ। বন্ধুসকল, যদি আপোনালোকে মোৰ চেনেল এই ভিডিঅ'টো চাই ভাল পালে, তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিসকলে নতুনকৈ মোৰ চেনেলটো চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু লগতে সেলিমৰ ইউটিউব চেনেলৰ লিংক ডিছক্ৰিপশ্যনত দিয়া থাকিব, আপোনালোকে তেখেতৰ চেনেলটো ভিজিট কৰি লাইক কৰিব, কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈকে বিদায় লৈছোঁ, নমস্কাৰ।